प्रज्ञान भारती योजना के अंतर्गत 2020 वर्ष के उच्चतर माध्यमिक की परीक्षा परिणामों में प्रथम स्थान हासिल करने वाली मेधावी छात्राओं का उत्साह वर्धन करने हेतु रविवार को तिनसुकिया वाणिज्यिक महाविद्यालय में अनुष्ठानिक रूप से डॉक्टर वाणीकांत काकोटी मेधा पुरस्कार वितरण समारोह के दौरान छात्राओं को स्कूटी प्रदान किया गया। सुमी देवी को मंच लगे अनुरोध जानसो सुमी देवी माध्यमिक शिक्षा उत्तीर्ण केंद्रीय खाद्य प्रसंस्करण उद्योग राज्य मंत्री रामेश्वर तेली, राज्य के श्रम एवं चाय जनजाति कल्याण विभाग मंत्री संजय किसान, जिला उपायुक्त दिगंत सेकिया, तिनसुकिया वाणिज्यिक महाविद्यालय के अध्यक्ष चैतन्य बोरा, विद्यालय निरीक्षक बिटुपन हजारिका, जिला सहायक आयुक्त नीलूराम शर्मा सहित कई प्रशासनिक अधिकारियों तथा गणमान्य व्यक्तियों की उपस्थिति में अनुष्ठानिक के रूप में मेधावी छात्राओं को स्कूटी प्रदान किया गया। डॉक्टर वाणीकांत काकोटी मेधा पुरस्कार के तहत शिक्षा विभाग द्वारा तिनसुकिया जिले में कुल 746 छात्राओं को स्कूटी प्रदान किया जाएगा, जिसमें रविवार को तिनसुकिया वाणिज्यिक महाविद्यालय में आयोजित समारोह के दौरान कुल 56 मेधावी छात्राओं के मध्य मंत्री और जिले के प्रशासनिक अधिकारियों की उपस्थिति में स्कूटी प्रदान किया गया। বাণীকান্তী জুনিয়র কলেজ নিকিতা ছেত্রী মেধা ছাত্র ছাত্রী সকল স্কুটি বিতরণ বর্ণালী বরা সিদ্ধান্ত লৈছিল। আৰু সমগ্র অসমত প্ৰায় 22,000 ছাত্ৰী ইতিমধ্যে স্কুটি বিতৰণ কৰাৰ কাম আৰম্ভ কৰিছে আৰু জিলাই জিলাই ইতিমধ্যে বিতৰণ কৰিছে। আজি আমি তিনিচুকীয়া জিলাত 756টা ইতিমধ্যে স্কুটি আমি বিতৰণ কৰিছোঁ। আৰু আপোনালোকে নিশ্চয় জানে ফার্ষ্ট ডিভিজন ফুনমণি বুঢ়াগোহাঁই 60 মাৰ্ক পাইছে, তেওঁলোকে এই স্কুটিসমূহ পাইছে। আৰু ফুনমণি বুঢ়াগোহাঁই ইতিমধ্যে আপোনালোকে নিশ্চয় জানে গীতাঞ্জলি গগৈ বাণী কাকতি সুনমনু বৰুৱা বঁটাসমূহ আমি এই স্কুটিসমূহ বিতৰণ গীতাঞ্জলি গগৈ আৰু সুনমনু বৰুৱা ইতিমধ্যে দ্বিতীয়কো ইতিমধ্যে কোৱা হৈছে কিছুমান ছোৱালীৰ 18 বছৰ বয়স হোৱা নাই, দ্বিতীয়ক ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে যাতে 18 বছৰ যদি ছোৱালীৰ কোনো ধৰণৰ অসুবিধা হ'ব নালাগে। আৰু আমি ছোৱালীবিলাকো কৈছোঁ ইতিমধ্যে ছাত্ৰীসকলক যে আপোনালোক যাতে লাইচেঞ্চ নবনোৱাকৈ হেলমেট নলগোৱাকৈ যাতে আপোনালোক স্কুটি নচলায় এইটো আমি বিশেষভাৱে তেওঁলোকক অনুৰোধ জনাইছোঁ। কাৰণ আপোনালোক জানে যে আজিকালি ৰাস্তাত যথেষ্ট এক্সিডেণ্ট হৈ থাকে আৰু এইবিলাক মেধাৱী ছাত্ৰী হয়। আৰু আমি ভাবোঁ যে তেওঁলোকে আমি কোৱা কথাবিলাক পালন কৰিব কাৰণ মেধাৱী ছাত্ৰী হয়। আৰু সেইকাৰণে আমি কৈছোঁ যে লাইচেঞ্চ বনাবৰ কাৰণে যদি আমাৰ লগত যোগাযোগ কৰিব লাগে তেওঁ দ্বিতীয়ক আমি যে তেওঁলোকৰ লাইচেঞ্চ বনাই দিয়াৰ ব্যৱস্থা কৰিব লাগিব। তো ঠিক তেনেকৈ ইতিমধ্যে 700 অধিক ইতিমধ্যে তিনিচুকীয়া জিলাত আমি স্কুটিসমূহ বিতৰণ কৰিছোঁ। আৰু ইয়াতে আমাৰ আমি কৈছোঁ যে স্কুটি আছে কিবা যদি ষ্টাৰ্ট হোৱা নাই কিবা হোৱা নাই এজেঞ্চিৰ লগত যোগাযোগ কৰি যদি চেঞ্জ কৰিব বিচাৰে চেঞ্জো কৰিব পাৰিব, কিবা যদি লৈ ল'ব পাৰিব এই কথাও ইতিমধ্যে আমি কৈছোঁ। কাৰণ আমি দেখোঁ কেতিয়াবা হয়তো আমি হাজাৰ হিচাপে 500 হিচাপে যেতিয়া আমি বস্তু বিতৰণ কৰোঁ বহুত এনেকুৱা অসুবিধা দেখা পাওঁ। সেইকাৰণে আমি কৈছোঁ আজি মালিকো ইয়াত উপস্থিত দিছে তেওঁ আৰু তেওঁক কৈছোঁ যে যদি কোনোবা স্কুটিত আজকে লাইট জ্বলা নাই কিবা কাৰণত নিশ্চয় তাত গৈ চেঞ্জ কৰিব পাৰিব। আৰু মই ভাবোঁ যে আমাৰ ছোৱালী তেওঁলোক পাবলৈ সক্ষম হ'ব। সমগ্ৰ অসমতে ডক্টৰ বাণীকান্ত মেধা বঁটা ইতিমধ্যে অসম চৰকাৰে আৰম্ভ কৰিছে আৰু এই শুভাৰম্ভ আজি কিছুদিনৰ আগতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰম্ভ কৰিছিল। আৰু আজি আমি আমাৰ এই তিনিচুকীয়া কমাৰ্চ কলেজতো প্ৰায় গোটেই তিনিচুকীয়া জিলাৰ 700তকৈ অধিক ছাত্ৰীক আজি আমি ইয়াৰ পৰাই আমি স্কুটি প্ৰদান কৰিছোঁ।
আপোনালোকে দেখিছে যে বর্তমান সরকারখনে বিশেষভাবে শিক্ষা ক্ষেত্রখনক শক্তিশালী রূপত আগুয়াই লৈ যাবৰ বাবে যথেষ্ট আসনি প্রস্তুত করেছে। তার ভিতরতে এয়া হোক এক বিশেষ আসনি যার দ্বারা বিশেষভাবে ছাত্রীসকলে যথেষ্ট উৎসাহিত হব আর আমি আশা করছো যে ইয়ার জড়িয়তে আমার গাঁও শহর চাহ বাগিচা সকলোতে আমার ছাত্রীসকল শিক্ষার জগতখনত শক্তিশালী রূপত আগুয়াই যাবর কারণে তেওঁলোকে প্রচেষ্টা অব্যাহত রাখব। ইতিমধ্যে আপনাদের জানে যে বিশেষভাবে মা দেউতাসকলের এক গধুর দায়িত্ব যেদরে নামভর্তিকরণের পর আদি করে কিতাব পত্র আদি করে সকলবিলাক দায়িত্ব আমার সরকারখনে বহন করেছে। তারপরে অন্যান্য সিদ্ধান্তও বিশেষভাবে ছাত্র ছাত্রীসলক আয়োজিত করবর কারণে সরকারখানে চেষ্টা করেছে। আর আমি তিনিচুকীয়া জেলাতো ইতিমধ্যে প্রায় দুখনকৈ আমি মডেল কলেজ পাবর কারণে সক্ষম হয়েছো। আমার এই কমার্স কলেজখনকো সায়েন্স কলেজলৈকে লৈ যাবর কারণে ইতিমধ্যে আমি সরকার তরফের অনুমতি পাইছো। আমি আর কেবাখনো কলেজ আমি সায়েন্স কলেজলে আমার তিনিচুকীয়া জেলাখনত আমি পাবর কারণে সক্ষম হম। তো আশা করছো যে নিশ্চয় আমার তিনিচুকীয়া জেলাখনত আগন্তুক দিনত শিক্ষার পরিবেশটা শক্তিশালী রূপত আমি আগুয়াই লৈ যাবর কারণে সক্ষম হম। আর বিনম্রভাবে মই বিশেষভাবে আজি যখন ছাত্রী স্কুল পালে তেখেতসকলে যাতে যেহেতু লাইসেন্স আর হেলমেট যাতে তেওঁলোকে নিজেই ব্যবস্থা করে লয় তার কারণে তেখেতসকলক অনুরোধ করছো। ধন্যবাদ। আমি আগলেও ভালকে ভাল ফলাফল লাভ করে সমাজখনের কারণে ভাল নাম করে যাবলে মানে কথা দিব পারিম সরকার।